Good morning everyone. মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজি মই তোমালোকৰ নৱমমান শ্ৰেণীৰ ইংৰাজী বিষয়ৰ প্ৰথম পাঠ ইংৰাজী পাঠ্যক্ৰমৰ প্ৰথম পাঠ দ্য ফান ডে হেড সেই পাঠটিৰ অসমীয়া অনুবাদ কৰিবলৈ লৈছো তোমালোকে লাইন বাই লাইন চাই যাবা যেটো অকমান নিশ্চয় উপকৃত হ'বা বুলি ভাবিছো দ্য ফান ডে হেড before you read the story we shall read it set in the future আমি যেটো গল্প ইয়াত পঢ়িম যেটো গল্প ইয়াত উপস্থাপন কৰিছে ইয়াত ভৱিষ্যতৰ বিষয়ে লিখিছে when books and schools as we now know them will perhaps not exist যেতিয়া কি হ'ব যে আমি বৰ্তমান যিখন কিতাপ চিনি পাওঁ প্ৰিন্টেড যেটো পেপাৰ প্ৰিন্টেড কিতাপ নহয় জানো সেই কিতাপখন বা যেটো আমাৰ স্কুল এটা স্কুল বিল্ডিং আছে সেই তেনেকুৱা ধৰণৰ কোনো ব্যৱস্থা নাথাকিব How will children study then? তেতিয়া ছাত্ৰ ছাত্ৰীসকলে বা ল'ৰা ছোৱালীবোৰ কেনেকৈ পঢ়িব The diagram below may give you some idea. হয়তো তলৰ যিখন ডায়াগ্ৰাম দিছে সেই ডায়াগ্ৰামখনে ইয়াৰ কিবা এটা ধাৰণা নিশ্চয় আমাক দিছে আমি যদি ডায়াগ্ৰামখন চাওঁ প্ৰথমে চোৱাচোন এটা ল'ৰাই কি আছে লাৰ্নিং থ্ৰু কম্পিউটাৰ যোগে পঢ়ি আছে তাৰ পিছৰটো ভাৰ্চুৱেল ক্লাছৰুম মানে কি হয় য'ত কি হয় যে সম্পূৰ্ণ ইলেক্ট্ৰনিক যন্ত্ৰপাতি কম্পিউটাৰ লেপটপ টেলিবুকেৰে সুসজ্জিত এটা ক্লাছৰুম তাৰ তলত দিছে ৰবটিক টিচাৰ তাৰ পিছত কি দিছে মুভিং ইটেক্স মানে যিখন আমাৰ যেটো কম্পিউটাৰ যদি আমাৰ যিখন কিতাপ থাকিব ই বুক সেইখন কি হ'ব আমাৰ যিখন প্ৰিন্টেড কিতাপ তাৰ লিখা নহয় এখন যেটো মুভ কৰি থাকিব বা তাত বহুত কিতাপ থাকিব এখনৰ পিছত আন এখন আমি মুভ কৰি চাব পৰা হ'ব In fair discuss three things that you like based about your school and three things about your school that you would like to change write them down আৰু কৈছে যে এতিয়া তুমি তোমালোকৰ গ্ৰুপত যেটো এটো এটা ডিবেট আকাৰ দিছে যে তোমালোকৰ গ্ৰুপত আলোচনা কৰিব দিছে যে তোমালোকৰ বৰ্তমান প্ৰচলিত শিক্ষা ব্যৱস্থাৰ যিখিনি আছে স্কুল সিস্টেম হওক আমাৰ পঢ়াৰ পাঠ্যক্ৰম হওক তাৰ বিষয়ে বা সেইখিনি ভিতৰত কোন তিনটা বস্তু বেছি ভাল লাগে আৰু কোন তিনটা বস্তু তোমালোকে হলনি হোৱাটো বিচাৰা সেই সম্পৰ্কে কৈছে Have you ever read words on television তোমালোকে কেতিয়াবা টেলিভিছন স্ক্ৰিনত কিতাপ পঢ়িছানে Can you imagine a time when all books will be on computers আৰু এনেকুৱা এটা সময় তোমালোকে কল্পনা কৰিছানে যেতিয়া নেকি সকলোবোৰ কিতাপ কম্পিউটাৰত হ'ব এনেকুৱা কোন ধৰণৰ প্ৰিন্টেড কিতাপ বা পেপাৰ প্ৰিন্টেড কিতাপ নাথাকিব and there will be no books printed on paper য'ত নেকি প্ৰিন্টেড কিতাপ নাথাকিব Would you like such books better আৰু তোমালোকে এইবোৰ ভাল পাবানে ঠিক আছে আমি এই পাঠটো এতিয়া ধুনিয়াকৈ যেটো ইয়াত মই কৈছো যে এতিয়া আমি পাই যাম যেতিয়া আলোচনা কৰিম যে টমি আৰু মাৰ্জি দুটা মেইন ক্যাৰেক্টাৰ আৰু সেই ক্যাৰেক্টাৰ দুটাৰ কনভাৰসেচনৰ যোগেদি তেওঁলোকৰ কথোপকথনৰ যোগেদি এটা ভৱিষ্যতৰ স্কুলৰ প্ৰসংগটো কি কৰিছে ধুনিয়াকৈ উপস্থাপন কৰিছে আৰু মই আগতে কৈ লওঁ যে ইয়াত যেটো স্কুল সিস্টেমৰ কথা কৈছে আজিৰ পৰা প্ৰায় 135-36 বছৰ পিছলৈ গৈ চেপ্টাৰটো আলোচনা কৰিছে আৰু সেই তেতিয়া তাৰ পিছলৈ গৈ মানে আজিৰ পৰা 135-36 বছৰ পিছলৈ গৈ আজিৰ যেটো প্ৰচলিত শিক্ষা ব্যৱস্থা বা আমাৰ যেটো এডুকেশ্যন সিস্টেম স্কুল বিল্ডিং টিচাৰ্ছ বুকস সেইবোৰ লগত তুলনা কৰি গুটে পাঠটো বৰ্ণনা কৰিছে আহাচোন আমি এতিয়া পাঠটো চাওঁ Margie even wrote it that night in a diary on the page headed May 17, 2155 she wrote today Tommy found a real book Margie হেনা তাই নিজৰ ডায়েৰীত লিখিছিল আৰু সেই চনটো কিমান কৈছে মই কৈছো যে এটো আজিৰ পৰা 135-36 বছৰ পিছলৈ গৈ লিখিছে 2155 চন তাই লিখিছিল যে টমি আজি এখন প্ৰকৃত কিতাপ পাইছে It was very old book এখন খুব পুৰণা কিতাপ Margie's grandfather once said that when he was a little boy, his grandfather told him there was a time all stories were printed on papers. যেতিয়া মাৰ্জিৰ ককাদেউতাক যেতিয়া কি কৈছে মাৰ্জিৰ ককাদেউতাক কৈছিল এটা সময় যে মাৰ্জিৰ ককাদেউতাক যেতিয়া মাৰ্জিৰ ককাদেউতাক যেতিয়া সৰু আছিল ঠিক আছে তেওঁৰ ককাদেউতাকে তেওঁ কৈছিল যে এনেকুৱা এটা সময় আছিল য'ত নেকি কি আছিল প্ৰিন্টেড কিতাপ আছিল বা পেপাৰত প্ৰিন্ট কৰা কিতাপ আমি তেওঁলোকে পঢ়িবলৈ পাইছিল He turned the pages তেওঁলোকে পাঠবোৰ উল্টিয়াইছিল which were yellow যিবোৰ হালধীয়া বৰ্ণ হৈ গৈছিল সাধাৰণতে আমি পুৰণা কিতাপবোৰ দেখিছো না আমাৰ যেতিয়া যিমানে পুৰণা হয় হালধীয়া ধৰণৰ বৰ্ণ এটা তাত কি হয় ধুনিয়াকে ফুটি উঠে নহয় জানো হালধীয়া ধৰণৰ বৰ্ণ এটা ধুনিয়াকে ফুটি উঠে ঠিক আছে It was yellow and crinkly কি হৈছিল যে হালধীয়া বৰ্ণ আৰু crinkly মানে ভাঁজ দিয়া যেটো পুৰণা কিতাপ পঢ়ি ভাঁজ দি তাত ভাঁজৰ চিন পৰিছে ধুনিয়াকে ভাঁজ হৈ গৈছে and it was awfully funny to read words that stood still
instead of moving the way they were supposed to on a screen. আৰু এইটোত কৈছে ব্যংগাত্মক সুৰত কৈছে যে আৰু এইবোৰ পঢ়িবলৈ ইমানেই হাঁহি উঠাৰ ধৰণৰ আছিল যিহেতু তাত কি হৈছিল যিবোৰ শব্দ আছিল বা যিবোৰ গল্প আছিল সেইবোৰ কি হৈছিল একে আছিল যিবোৰ হয়তো টেলিবুক বা টেলিভিছনৰ বুক বা লেপটপৰ কিতাপত কি হৈছিল সেইবোৰ মুভেবল হৈছিল যিহেতু এখন মই কৈছোঁ পাম আমি পিছত যে এটা লেপটপত বা এটা টেলিভিছনত বহুত হাজাৰ হাজাৰ কিতাপ থাকিব পাৰে যিবোৰ আমি মুভ কৰি ইখনৰ পিছত সিখন পঢ়িব পাৰোঁ কিন্তু এখন প্ৰিণ্টেড কিতাপত কি হয় যিখিনি থাকে সেইখিনি হয় আৰু সেইখিনি আমি বাৰে প্ৰতি উলিয়াই চালেও আমি একেখিনি বস্তুৱে পাওঁ and then when they turn back to the pages before আৰু আগতে পঢ়িବା পাঠটো যেতিয়া পুনৰ উলিয়াইছিল it had the same words আৰু একে শব্দ আছিল on it তাত একে শব্দ আছিল that it had when they read in the first time প্ৰথম পঢ়াৰ দৰে একে পাইছিল তাত কোনো ধৰণৰ পৰিৱৰ্তন দেখা নাপাইছিল Tommy said what a waste when you are through with the book you just throw it away I guess Our television screen must have had a million books on it and it's good for plenty more. I would not throw it away. যেটো কৈছে যে কি টমিয়ে যেটো কি হৈছে সহানুভূতিৰ সুৰত কৈছে যে কি যে সময় নষ্ট কৰা কাম এইবোৰ যেটো আমি কি হ'ব কি কৈছে যে এখন তুমি এবাৰ যদি পঢ়িলা তাৰ পিছত তুমি হয়তো পেলাই দিব পাৰা মানে একো পৰিৱৰ্তন তুমি নোপোৱা মই ভাবো আৰু যেটো আমাৰ টেলিভিছন কিতাপত বা আমাৰ যেটো ই বুক আছে বা টেলিভিছন বুক আমি পিছত পাম তাত কি হয় যেটো হাজাৰ হাজাৰ কিতাপ থাকিব পাৰে যেটো আমি পেলাই দিব নোৱাৰো তাৰপিছত okay would not throw it away so same with mine তে মাইজে কৈছে মোৰ ক্ষেত্ৰটো একে হৈছে যে মই পেলাই দিব নোৱাৰো she was 11 তাই 11 বছৰ বয়সৰ and had not seen as many books as Tommy had আৰু টমি যিমান কিতাপ আছে হয়তো তাইৰ ইমান টেলিবুক নাই he was 13 টমি বয়স 13 বছৰ she said তাই সুধিছিল তাই কৈছিল where did you find it তুমি এই কিতাপখন ক'ত পালা in my house He pointed without looking because he was busy reading in the attic. যেহেতু টমিয়ে কিতাপখন পঢ়াত ব্যস্ত আছিল সেইকাৰণে মাৰ্জিৰ ফালে মূৰ দুটুলা কৈছিল যে এটিক মানে ঘৰৰ মুণ্ডৰ ঠিক তলৰ অংশটোত মই পালোঁ in the attic. What is about? আৰু ইয়াত কিহৰ বিষয়ে নো আলোচনা কৰা হৈছে কিহৰ বিষয়ে দিছে স্কুলৰ বিষয়ে মাৰ্জি স্কৰ্নফুল মাৰ্জি আচৰিত হৈ গ'ল স্কুলৰ বিষয়ে What's there to write about স্কুলৰ বিষয়ে লিখিবলৈ কি আছে I had school মই স্কুল বেয়া পাওঁ মাৰ্জি always hated school মাৰ্জি যেটো সদায় স্কুল বেয়া পাইছিল But now she had it more than ever. আৰু যেটো এতিয়া তাই বেছি বেয়া পঢ়ি হৈছে কাৰণ the mechanical teacher had been giving her test after test in geography and she had been doing worse and worse until her mother had shaken her head sorrowfully and sent for the country instructor. যেটো কি হৈছে যে মেকানিক্যাল টিচাৰ জনে কি হয় তাইক জিওগ্ৰাফিৰ প্ৰশ্ন কি হয় হোমৱৰ্কৰ পিছত হোমৱৰ্ক দিয়ে ঠিক আছে টেষ্টৰ পিছত টেষ্ট দিয়ে আৰু যেটো কাৰণে তাই দিনক দিনে বেয়া হৈ গৈ আছে আৰু মাকে হয়তো কথাটো গুৰুত্ব দি কি কৰিলে এদিন কাণ্ট্ৰি ইন্সপেক্টৰ অন্য একো নহয় যিজন মেকানিক মানে সেই মেকানিকেল টিচাৰ ভাল কৰা যিজন মেকানিক তেওঁৰ কথা কৈছে তেওঁক মাতি পঠালে এটা আমি নেক্সট পেকআপ কাউণ্টি ইন্সপেক্টৰজনৰ বিষয়ে পাম He was round little man এজন কি কৈছে তেওঁক ইয়াত উল্লেখ কৰা মানে এটা ঘূৰণীয়া অকণ সৰু মৰু মানুহ ৰঙা মুখেৰে and a whole box of tools and dials and wires আৰু যিখিনি যন্ত্ৰপাতিৰ প্ৰয়োজন হয় মেচিনটো ভাল কৰিবৰ কাৰণে সেইখিনি লৈ তেওঁ ঘূৰি ফুৰিছিল বা ঠিক আছে লগত ৰাখিছিল He smiled at her তেওঁ মাৰ্জিলৈ চাই হাঁহিছিল and gave her an apple এটা আপেল দিছিল and then took the teacher apart আৰু সেই মেকানিকেল টিচাৰটো ভাল কৰিবৰ কাৰণে কি কৰিছিল তাই সেইটো সাইড কৰি লৈছিল মাৰ্জি had hoped he would not know how to put it together again আৰু মাৰ্জি হৈছিল যে হয়তো তেওঁ সেইটো ভাল কৰিব নোৱাৰিব but he knew how all right and after an hour or so there it was again large and black and ugly was with a big screen on which all the lessons were shown and the questions were asked আৰু কিন্তু সেই কি হ'ল মাৰ্জি ভবাৰ দৰে নহ'ল সেই মেকানিকেল টিচাৰ যেটো সেইবোৰ ক্ষেত্ৰত খুব এক্সপাৰ্ট আছিল আৰু তেওঁ এঘণ্টাৰ ভিতৰতে কি কৰিলে মেকানিকেল টিচাৰটো ভাল কৰি দিলে আৰু পুনৰ সেই লেছনবোৰ মাৰ্জিৰ হোমৱৰ্কবোৰ পুনৰ তাত কি কৰিলে প্ৰতিফলন কৰিলে বা ৰিফ্লেক্ট কৰিলে ইয়াত যেটো কেইটামান হেৰি কৰিছে নিগেটিভ কি দিছে এডজেক্টিভ দিছে যেটো মাৰ্জি বেয়া পাইছিল ঠিক আছে এগেইন ব্লেক আগলি ঠিক আছে সেইকেইটা বস্তুটা যদি বেয়া পায় সেই বস্তুটো সেইটো কাৰণে কি কৰিছে ধুনীয়াকৈ প্ৰসংক্ৰমে ইয়াত বুজাইছে That was not so bad. আৰু যেটো তাত হোমৱৰ্ক ওলাইছিল লেসন ওলাইছিল পাঠবোৰ ওলাইছিল কোৱেশ্চন উঠিছিল সেইবোৰ তাই বেয়া পোৱা নাছিল বেছি বা সেইবোৰ ইমান বেয়া নাছিল তাইৰ মতে The part she hated most was the slot where she had to put homework and the test paper. আৰু কৈ বেছি বেয়া পোৱা অংশটো আছিল যে যিবোৰ স্লট মানে স্পেচ এটা ঠাই দিছিল য'ত নেকি তাই ঘৰুৱা গৃহ কাৰ্য কৰিব দিছিল আৰু পেপাৰবোৰ কৰিব দিছিল She always had to write them out in a fun school they made her learn when she was 6 years old. আৰু যেতিয়া তাই কিমান 6 বছৰ বয়স আছিল 6 বছৰ বয়সীয়া আছিল 6 বছৰ বয়সত তাই কিছন 5 কোড শিকাইছিল আৰু সেই 5 কোডবোৰে কি কৰিছিল তাত পৰিপূৰ্ণ কৰি হোমৱৰ্কবোৰ কৰিব লগা হৈছিল and the mechanical teacher calculated the marks in no time আৰু তৎক্ষণাত মেকানিকেল টিচাৰে কি কৰিছিল সেই মাৰ্কসটো ক্যালকুলেশন কৰি তাই দিছিল
The inspector had smiled at her. He was finished and patted her head. যেতিয়া মেকানিকজনে কামখিনি শেষ কৰিছিল তেতিয়া তাইৰ কি কৰিলে তাইৰ মূৰত লাহেকৈ হাতে স্পৰ্শ কৰিলে মৰমত. He said to her mother, তাইৰ মাকক কৈছিল, যিটো মেকানিকেল টিচাৰৰ মাকক কৈছিল, it is not the little girl's fault. এইটো সেই সৰু ছোৱালীজনীৰ দুখ নহয়, মিছেছ জনছ, মাকৰ নাম মিছেছ জনছ. I think the geography sector has geared a little too quick. আৰু জিঅ'গ্ৰাফি যিটো চেক্টৰটো বা যিটো ভূগোলৰ চেক্টৰৰ বিষয়টো তাইৰ যিহেতু বয়সৰ তুলনাত অকণমান তাতকৈ ওপৰ লেভেলৰ কিছুমান বস্তু সন্নিৱিষ্ট কৰা হৈছিল, সেইকাৰণে তাই কি কৰিছিল দিনক দিনে বেয়া ফালে গতি কৰিছিল. Those things happen sometimes. এইটো কেতিয়াবা হৈ যায়. I have slowed it up to an average 10 years level. আৰু যিহেতু মই 10 বছৰ বয়সৰ কাৰণে বা তাইৰ বয়সৰ কাৰণে যিখিনি প্ৰয়োজন সেইখিনি তাত ধুনীয়াকৈ অন্তৰ্ভুক্ত কৰিছোঁ. The overall pattern of her progress is quite satisfactory. আৰু তাই যিহেতু যিখিনি কৰিছে সম্পূৰ্ণ সন্তোষজনক হয়. And he patted Margie's head again. তেওঁ পুনৰ মাৰ্জিৰ মূৰত স্পৰ্শ কৰিল. Margie was disappointed. মাৰ্জি কিন্তু অসন্তুষ্ট হৈ ৰ'ল. She had been hoping they would take the teacher away together. তাই ভাবিছিল যে হয়তো সেই মেকানিকজনে শিক্ষকজন লগত লৈ যাব, ঠিক আছে, মেকানিকজনে কি কৰিব শিক্ষকজন লগত লৈ যাব, ঠিক আছে, কিন্তু কি হ'ল okay, they had once taken Tommy's teacher away for nearly a month because the history sector had blanked out completely. আৰু টমিৰ কিতাপখন এবাৰ কি হৈছিল, টমিৰ যিহেতু সেইখিনি মেকানিকেল টিচাৰজন এবাৰ লৈ গৈছিল, যিটো তাত গোটেই হিষ্ট্ৰী বা বুৰঞ্জী গোটেই চেক্টৰটো তাত খালী হৈ গৈছিল আৰু এমাহ ৰাখিছিল, আৰু হয়তো টমিয়ে সেই সময়ত খুব ফ্ৰী সময় আজৰি সময় পাইছিল, আৰু মাৰ্জিও সেই আজৰি সময়খন বিচাৰিছিল, কিন্তু মাৰ্জিয়ে ভবাৰ দৰে হোৱা নাছিল. ঠিক আছে, আমি যিহেতু ইয়াতে আজি সমাপ্ত কৰিছোঁ, ইয়াৰ যিখিনি বাকী অংশ আমি পিছৰ ভিডিঅ'ত আলোচনা কৰিম. ধন্যবাদ.